নমস্কার, আমি অসমৰ মাননীয় কৃষিমন্ত্রী ডাঙরিয়া আৰু বিভাগীয় কর্তৃপক্ষ লগতে কৃষি বিভাগৰ যিসকল বিষয়ববী আছে তেওঁলোকক আমি টানি অনুরোধ জানাইছো যে আমার এই বৃহৎ পথারখন খামুনগাঁও খামুন পথার খামুন মাজৰ চুক এনেকৈ আদি কৰি কেইবাখন গাঁৱৰ প্ৰায় 1000তকৈ বেছি বিঘা হ'ব। আৰু আমাৰ এই পথাৰত আপোনালোকে দেখিছে এনেকুৱা এবিধ পোক লাগিছে যিটো পোক আমি জীৱনত কোনো দিনেই দেখা নাছিলোঁ, এইবাৰ প্ৰথম দেখিছোঁ। কিছুমানে ইয়াক হুঁৰ পোক বুলি কয়। আৰু এই পোকবিধৰ বাবে আমি বিভাগীয় কৰ্তৃপক্ষ কৃষি বিভাগৰ লগত যোগাযোগ কৰিছিলোঁ। তেওঁলোকে আমাক আনাকোণ্ডা নামৰ এটা দৰৱ দিছিলে আৰু সেই দৰৱটো 30 গ্ৰামকৈ আমাক দিব লাগে, 30 গ্ৰাম নালাগে, আমি 50 গ্ৰামকৈ দিছোঁ, তথাপিও আমি একো সফল হ'ব নোৱাৰিলোঁ। সেয়েহে আমি নিজৰ পইচা খৰচ কৰি আমি কৃষি বিভাগৰ যিবোৰ সাৰ বিকা দোকান আছে সেই দোকানৰ পৰা আমি তেওঁলোকে দিয়া কিছুমান দৰৱ আনি দিছোঁ যদিও যিমান সফল হ'ব লাগে আমি পোৱা নাই। সেয়েহে আমি কৃষি বিভাগৰ কৃষিমন্ত্ৰী মহোদয়ক অনুৰোধ জনাওঁ যে আমাক এই ডাঙৰ বিপদটোৰ পৰা যাতে তেওঁলোকে আহি উদ্ধাৰ কৰেহি আৰু কি দৰৱ দিলে এই পোকবিধৰ পৰা আমি পৰিত্ৰাণ পাম তাৰ কাৰণে তেখেতলোকক আমি অনুৰোধ জনাইছোঁ। অনুপলমে আহি আমাক যাতে এই বৃহত্তৰ অঞ্চলটি ৰাইজক যেন উদ্ধাৰ কৰেহি, নহ'লে দেখিছেই আমি খ খ লোক অহাবাৰকে হয়তো লঘোণত থাকিব লাগিব। গতিকে আমি কৃষিমন্ত্ৰী মহোদয়ৰ পৰা আৰম্ভ কৰি বিভাগীয় কৰ্তৃপক্ষক অনতিপলমে আহি ইয়াৰ এটা উচিত তদন্ত কৰি এটা উচিত ব্যৱস্থা কৰিবৰ বাবে আমি অনুৰোধ জনালোঁ। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।